আনটা ব্রেকিং নিউজ মন্ত্রী সঞ্জয় কিষাণে ক্ষমা খোঁজার পিছতে আলফা স্বাধীনৰ ইমেইল মন্ত্রী সঞ্জয় কিষাণৰ সকলো নিষেধাজ্ঞা প্রত্যাহার করলে আলফা স্বাধীনে ক্ষমা খুঁজিবলে চৌবিশ ঘণ্টা সময় সীমা বান্ধি দিছিল আলফা স্বাধীনে নিউজ এইটিনলে প্রেরণ করলে আলফা স্বাধীনৰ ইমেইল আমি দেখালো পর্যায়ক্রমে যে প্রথম অবস্থাত কেনে ধরনের বিজু গগৈ প্রসঙ্গক লৈ মন্ত্রী সঞ্জয় কিষাণে কি কথা কৈছিল কি উল্লেখ কৰিছিল কেনে ধরনের মিছলি আখ্যা দিছিল পরেশ বৰুৱা পরবর্তী সময়তে যেহেতু আলফা স্বাধীনৰ তৰফৰ পৰা সঞ্জয় কিষাণক ক্ষমা খুঁজিবৰ বাবে চৌবিশ ঘণ্টাৰ সময় সীমা বান্ধি দিয়াৰ লগতে সভা সমিতি সমূহ নিষিদ্ধ কৰি পেলাইছিল তাৰ ঠিক পিছতে চৌবিশ ঘণ্টা নহওঁতে মন্ত্রী সঞ্জয় কিষাণে ইতিমধ্যে জনালে যে তেওঁ আচলতে তেনেধৰণে দুখ দিব পৰাকৈ কথা ক'ব বিচৰা নাছিল যি তেওঁ ক'লে ইতিমধ্যে আমি আগবঢ়ালোৱে আৰু তাৰ ঠিক পৰৱৰ্তী সময়তে এই মুহূৰ্তৰ যিটো খবৰ সেয়া হৈছে মন্ত্রী সঞ্জয় কিষাণে ক্ষমা খোজাৰ পিছত আলফা স্বাধীনে ইমেইল কৰিছে মন্ত্রী সঞ্জয় কিষাণৰ সকলো নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰিছে আলফা স্বাধীনে ক্ষমা খুজিবলৈ যিহেতু চৌবিশ ঘণ্টাৰ সময়সীমা বান্ধি দিছিল আৰু তাৰ পূৰ্বে যিহেতু সঞ্জয় কিষাণে ইতিমধ্যে মন্তব্য কৰিছে আৰু নিউজ এইটিনলৈ প্ৰেৰণ কৰিছে আলফা স্বাধীনে ইমেইল বিগত কেইবাদিনো ধৰি হোৱা নেৰা নেপেৰা বৰষুণৰ ফলত ডিমা হাছাৰ বিভিন্ন ঠাইত ভূমিস্খলন সংঘটিত হৈছে হাফলঙৰ খকাইকুছিত ভূমিস্খলনত একেটা পৰিয়ালৰ তিনিজনকৈ লোক নিহত হোৱাৰ লগতে বিভিন্ন ঠাইত হোৱা ভূমিস্খলনৰ ফলত পথৰ লগতে ৰেল যোগাযোগ ব্যাহত হৈ পৰিছে পাহাৰৰ মাটিৰ লগতে প্ৰকাণ্ড গছ খহি পৰিছে আৰু ৰেলৱে ষ্টেচনৰ প্ৰসংগ আমি জনাই গৈছোঁ দেখুৱাই গৈছোঁ দৃশ্য আমি কেনেধৰণৰ এক দুৰৱস্থা কেনেধৰণে বিধ্বস্ত হৈ পৰিছে বাট পথৰ কোনো চিন চাপ নাইকিয়া হৈ পৰিছে ৰেল লাইন উঠি গৈছে বাঢ়নি পানীয়ে উটুৱাই নিছে এশ পঞ্চাছ মিটাৰ অংশৰ ৰেল লাইন ৰেল হৈছে যাৰ ফলত এতিয়া পোন্ধৰশৰো অধিক যাত্ৰী ৰেল ষ্টেচনত আবদ্ধ হৈ আছে বান ভূমিস্খলনৰ বাবে শিয়ালদহ আগৰতলা কাঞ্চনজংঘা ৰেল গুৱাহাটী বদৰপুৰ বিস্তাদম এক্সপ্ৰেছ ইতিমধ্যে বাতিল হৈছে ইফালে পথ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে বন্ধ পথ মুকলি কৰাৰ বাবে প্ৰশাসনে এতিয়াও যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিছে আৰু ইফালে নেৰা নেপেৰা বৃষ্টিপাত আৰু ভূমিস্খলনৰ পৰিণতিত ব্যাহত হৈছে কেইবাখনো ৰেল সেৱা লামডিঙৰ পৰা বদৰপুৰৰ মাজৰ বহু অঞ্চলত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলন বৰষুণে পাহাৰৰ পৰা খহাই অনা মাটিয়ে ছাব্বিছটাকৈ স্থানত বিধ্বস্ত কৰিছে ৰেলপথ বৃষ্টিপাত আৰু ভূমিস্খলনৰ বাবে বাতিল হৈছে সোতৰখনকৈ ৰেল অচলাৱস্থা অব্যাহত থাকিলে বাতিল হ'ব পাৰে আৰু বহুকেইখন ৰেল ডিটক্সেৰা আৰু নিউ হাফলঙত আবদ্ধ হৈ পৰিছে দুখনকৈ ৰেল গুৱাহাটী শিলচৰ পেছেঞ্জাৰ আৰু গুৱাহাটী শিলচৰ পেছেঞ্জাৰ আৰু শিলচৰ গুৱাহাটী পেছেঞ্জাৰ দুখন আবদ্ধ হৈ পৰাত এতিয়া যাত্ৰীসকলৰ মাজত হাহাকাৰ লাগিছে ৰেল যাত্ৰীসকল আতংকিত হৈ পৰিছে উত্তৰ পূব সীমান্ত ৰেলৰ উদ্যোগত ইতিমধ্যে উদ্ধাৰ অভিযান আৰম্ভ কৰিছে বায়ুসেনাৰ সহযোগ লৈছে ৰেল বিভাগে নিউ হাফলঙৰ বাবে আবদ্ধ হৈ থকা যাত্ৰীৰ বাবে এখন বিশেষ ৰেলৰ ব্যৱস্থা কৰিছে উত্তৰ পূব সীমান্ত ৰেলে উত্তৰ পূব ৰেল চলাচল সম্পৰ্কে শেহতীয়া তথ্য জনালে সব্যসাচী ডে আমি যিহেতু পুনৰবাৰ জনাম আৰু কেনেধৰণৰ এটা বিধ্বস্ত অৱস্থা কেনেধৰণৰ এটা পৰিৱেশ পৰিস্থিতি তাত সৃষ্টি হৈছে সেয়া আমি ধাৰাবাহিকভাৱে আমি জনাই গৈছোঁ দুৰ্গম যিসমূহ অঞ্চল তাত উদ্ধাৰ কাৰ্য ইতিমধ্যে চলি আছে বাট পথ মুকলিৰ বাবে প্ৰশাসনে চেষ্টা চলাই আছে চেষ্টা অব্যাহত ৰাখিছে আনহাতে ৰেল চলাচলৰ ক্ষেত্ৰতো ব্যাহত হৈ পৰিছে আনহাতে যিহেতু আমি কৈছোঁ যে বাতিলো কৰা হৈছে বহুকেইখন ৰেল আৰু অধিক জনাব প্ৰণৱ শৰ্মা আছে আমাৰ সৈতে প্ৰণৱ নিশ্চয়কৈ পাবলি চাওক ইতিমধ্যে আমি ডিমা হাছাও যি বান পৰিস্থিতিৰ খবৰ আমি যোৱাকালিৰ পৰা দি আহিছোঁ আৰু আজিৰ দিনতো এক অপৰিৱৰ্তিত হৈ আছে ডিমা হাছাও জিলাৰ বান পৰিস্থিতি ইতিমধ্যে লামডিং আৰু বদৰপুৰলৈকে যোৱা যি ৰেলপথ আছে সেই ৰেলপথৰ ছাব্বিছটা স্থানত ভূমিস্খলন হৈছে আৰু ৰেলপথৰ তলৰ মাটি খহাই লৈ গৈছে বাঢ়নি পানী একেদৰে নিউ হাফলং ষ্টেচনো বানৰ কবলত আছে আৰু নিউ হাফলং ষ্টেচনত আবদ্ধ হৈছে যাত্ৰীবাহী ৰেল এখন একেদৰে ডিটেক্সৰাত আবদ্ধ হৈ আছে ৰেল এখন ইতিমধ্যে ৰেল বিভাগৰ ফালৰ পৰা নিউ হাফলং আৰু ডিটেক্সৰাত আবদ্ধ হৈ থকা ৰেল যাত্ৰীক উদ্ধাৰৰ বাবে চাৰিখনকৈ বাছ তেওঁলোকে ইতিমধ্যে প্ৰেৰণ কৰিছে আৰু এই ৰেল যাত্ৰীসকলক তেওঁলোকে প্ৰথম অৱস্থাত ডিটেক্সৰা আৰু নিউ হাফলঙৰ পৰা লৈ আনি মাইগঙলৈ আনিব ৰেল যাত্ৰীসকলক আৰু মাইগঙৰ পৰা এখন বিশেষ ৰেলেৰে এই ৰেল যাত্ৰীসকলক গুৱাহাটীলৈ নিয়াৰ ব্যৱস্থা কৰিছে ৰেল বিভাগে আৰু এই সকলো কথা ৰেল বিভাগৰ ফালৰ পৰা জানিবলৈ দিছে আৰু আমি আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যিহেতু ছাব্বিছটা স্থানত ভূমিস্খলন হৈছে ৰেলপথৰ বদৰপুৰ আৰু লামডিঙৰ মাজৰ ছাব্বিছটা স্থানত এক কিছু ঠাই এনে আছে য'ত দুৰ্গম এলেকা য'ত দুৰ্গম এলেকা ৰেলপথৰ বাহিৰে আন কোনো এনে পথ নাই যে তাত
রেল বিভাগৰ অভিযানকারী দল যাবলৈ সক্ষম হব। যার পরিপ্রেক্ষিতত ইতিমধ্যে রেল বিভাগৰ ফালৰ বায়ুসেনার জড়িয়ে তেওঁলোকে উদ্ধার অভিযান আরম্ভ করব বলে জানিবলৈ দিছে। একদরে খকাইপুঞ্জিত যে তিনগী লোকের মৃত্যু হয়েছিল, যা কালিলেক প্রশাসনের লোক তাদের উপস্থিত হবল সক্ষম হওয়া নিছিল। আজি পুয়ার ভাগত সিএম দেবলাল গালোসা নিজেই খকাইপুঞ্জিল রওনা হয়েছে আর হয়তো কিছু সময়ের পিছত দেবলাল গালোসা তাদের গিয়ে উপস্থিত হব আর প্রশাসনের ফালের যেধরনের ব্যবস্থা লোক লাগে সকল ব্যবস্থা লওয়া হব। আর খকাইপুঞ্জিত চারিগী লোকের জীবনতে উদ্ধার করবলে সক্ষম হয়েছে। তিনগী লোক পাহাড়ের মাটি খহি পড়া আবদ্ধ হয়ে মৃত্যুবরণ করবলিয়া হয়েছে। মুঠর ওপর ডিমা হাসাও জেলার বান পরিস্থিতি অপরিবর্তিত হয়ে আছে, ভূমিস্খলন হয়ে আছে, ঠায়ে ঠায়ে ভূমিস্খলন হয়ে আছে। আর যেধরনের প্রশাসনে ভূমিস্খলন হওয়া ঠাইবর মোকলাব লাগে তেনেধরনের ব্যবস্থা আরম্ভ করেছে, যদি এই মুহূর্তলক সকল দিক মোকলাব সক্ষম হওয়া নাই। পাপড়ি প্রণব শর্মা ধন্যবাদ জানাইছো। আর এতালেক প্রশাসনে সকল দিক মোকলাবলে সক্ষম নাই হওয়া, কারণ অতি দুর্গম অঞ্চল আমি ভিজুয়ালস দেখাই গেছো। আনহাতে যেহেতু যাত্রীসকল এটা আবদ্ধ হয়ে পড়েছে, স্টেশনে স্টেশনে উদ্ধারের বাবেও ব্যবস্থা গ্রহণ করেছে, বায়ুসেনার সহযোগিতা ইতিমধ্যে বিচারিছে। রেল স্টেশনের আমি দৃশ্য দেখাইছো কেনে ধরনের ভূমিস্খলনের ফলত পুত খাই গেছে বলে কব পারি। আনহাতে 150 মিটার রেল লাইন উঠিও গেছে, গতি এনে ধরনের একটা পরিবেশ বা এনে ধরনের একটা পরিস্থিতির সৃষ্টি হয়েছে এটা হাফলং। মাল্টিপল লোকেশন অন কাউন্ট 26 লোকেশন আমার ল্যান্ডস্লাইড এন্ড ওয়াটার লগিং হয়েছে, মানে বিকজ অফ দ্যাট আমার ট্রেন সার্ভিসেস ইন দিস সেকশন গোটেকটা স্টপড। হাওয়েভার আমার দুটা ট্রেন গুহাটি শিলচর প্যাসেঞ্জার এন্ড শিলচর গুহাটি প্যাসেঞ্জার ডিটকছায়া আর নিউ হাফলং স্ট্যান্ডার্ড হয়ে গেছে। ডিটকছায়ার যে স্ট্যান্ডার্ড ট্রেন হেজ 15616, আমি ডিটকছায়ার যে প্যাসেঞ্জার ইহঁতক আমি টুয়ার্ডস বাদারপুর ইভাকুয়েট করে আসো। উই হ্যাভ অলসো টেকেন এয়ারফোর্সর আমি হেল্প লোসো এন্ড এয়ার ইভাকুয়েশনও করিম। আমি ডিটকছায়ার যিকেজন আমার ফাইনাল মানু যিকেজন স্ট্যান্ডার্ড আছে। নিউ হাফলংর কারণে আমি একটা স্পেশাল প্যাসেঞ্জার ট্রেন চলাই আছো ফ্রম মাইবং টু গুহাটি। প্যাসেঞ্জারক নিউ হাফলংরপা মাইবং লোকে বাই বাস আনা হয়েছে। চারিখন বাস যিকেটা বাস এটা এভেলেবল আছে এইকেটা অরেঞ্জ করা হয়েছে এন্ড দিস বাসেস আর অন মুভ। এই চারিখন বাস প্যাসেঞ্জার আপনার নিউ হাফলংরপা মাইবং লোকে লই যাব ফ্রম মাইবং স্পেশাল ট্রেন